Hey guys, for another video, welcome to that's all. Can I ask you to call me Val? Aru, Valay sir. So, logo to na phone call letiya. Bolle, amar ya usorte aru besi dun hoy. Longding. Jeto orna solle pora hai tu. Mane, to talake jao. Mane ghabokala phone call leti. Je tata goya ho. Aru jehetu zua na no. Aru shortcut ride ta hoy jabo. To thake aru ite helmet to logao. Ebina to bike pura ready ase. Bike ready, helmet to logai aru potapot ulao ulai meli goi aru jehetu tar poribek to bahut dhuniya hoy ene chaisu mane photo video bilak to aji goi nije chao aru apunar logo dekham kenoka hoy kenoka lage to dein koi ulak potapot ulao aru aru guys etia ghor pora ulaisu logo kita hi rasta thoru ase eti তো আমি এতিয়া ইয়াৰ পৰা চাৰিজন গৈ আছো তো আৰু আগত দুজন দাদা লগ কৰিব হাপাকেটি চাৰিআলি তো দেইন কৰি আমি ভালকৈ যাওঁ এতিয়া প্ৰথম ফাৰ্ষ্ট আমি হাপাকেটি চাৰিআলিত গৈ তাত ৰম গৈ আৰু যিহেতু আজি বতৰটো ভাল হয় তো তাতে মানে চাওঁ কি হয় ৰ'দ দিলে মানে অলপ গৰম লাগিব আৰু গাইজ এতিয়া আমি হাপাকেটি চাৰিআলিত গোটেইখিনি লগ হ'লোঁ তো আৰু এতিয়া ইয়াৰ পৰা ওলাওঁ লাহেকৈ চব ৰেডি হৈছে আৰু আমি তাৰ পৰা চাৰিজন আহিছিলোঁ আৰু ইয়াত দাদা দুজন আমাৰ লগত জইন কৰিছে টোটেল আমি ছজন এতিয়া দেৰি নকৰি ডাইৰেক্ট যাওঁ আকৌ তাতে গেটৰ পাছ তোৰ কাৰণে অলপ টাইম ৰ'ব লাগিব তো ব'লক আৰু পাহাৰ বুলি ক'লে এনেই মনটোত কিবা ভাল লাগি থাকে তো আজি বতৰো ভাল ইমান ঠাণ্ডা বা গৰম এনেকুৱা হোৱা নাই বাৰু আৰু সৌ দূৰৰ পাহাৰটো চব একদম ধুনীয়াকৈ তো ইয়াৰ পৰা দূৰৰ পৰা দেখি আছোঁ বাৰু তো মনটো এনেই ভাল লাগি আছে তো এনেও পাহাৰ ভাল লাগে দূৰৰ পৰা চাবৰ কাৰণে ওচৰত গ'লে মানে অলপ হেৰি হয় তো এতিয়া আমি ইয়াৰ গেট পাই গৈছোঁ লংডিং তো লংডিং ইয়াৰ পৰা আছে আপোনাৰ 46 কিলোমিটাৰ আৰু খুনচা 89 তো আমি এতিয়া ইয়াত গেটৰ পাছ বনাব লাগিব আৰু গেটৰ পাছ চাছখিনি বনাওঁ ধুনীয়াকৈ কি কি ডকুমেণ্টছ লাগে সেইটো চাই লওঁ সুধি লওঁগৈ তো তাৰপিছত আকৌ আমি ইয়াৰ পৰা ওলাম আৰু এতিয়া গেটত পাছটো বনাই লওঁ তো আৰু দেখাব লাগে এই শুনো তো এতিয়া আমি গেটৰ পৰা ওলাইছোঁ আৰু তো ইয়াত টুৰিষ্টৰ কাৰণে 50 টকা দিব লাগিব আৰু ইয়াত হেৰিৰ কাৰণে বাইকখিনিৰ কাৰণে 50 টকা আৰু গাইজ এতিয়া আমি লংডিঙৰ এণ্ট্ৰি হৈ গ'ল আমাৰ অ' কি ভিউ দূৰৰ পাহাৰখিনি দেখিছে ন আমি এতিয়া দূৰৰ পৰা চাই আছোঁ উঠনিৰ পৰা দূৰৰ পৰা চাই আছোঁ তো ওচৰত আহি আছোঁ মনটো একদম ভাল হৈছে অ' তো এতিয়া পাহাৰ এতিয়া আমি পাহাৰ বগাম
আৰু যিহেতু পাহাৰীয়া ৰাস্তাখিনি একদম বহুত ধুনীয়া হয় আৰু ইহঁতৰ মানে কি পলিউশ্যনটো অলপ কম হয়, ধূলি বালিবিলাক অলপ যিহেতু কম হয় তো একদম ৰাস্তা পাতি পূৰা একদম ক্লিন হৈ থাকে, তো ভাল লাগে সেইটো কাৰণে আহি কিনে। আৰু এই ঘৰটোতো দেখিছে এনেকুৱা ঘৰখিনি মোৰ বহুত ভাল লাগে যিহেতু, আৰু ওপৰত যে চাংঘৰৰ নিচিনা টিকলা টিকলা ঘৰখিনি বনাই থৈ যে সেইখিনি ঘৰ মজা লাগে। আৰু এতিয়া লংডিঙৰ পাহাৰৰ মাজত এইপিনে ব্ৰু এইপিনে পাঠিজতা বিকাশ দা আগতে লগ পালোঁ বাৰু, ত' চিনাকি তেনেকৈ হেৰি কৰিব পৰা নাই, মই মানে ব্ৰু এইপিনে এখন গাড়ী আৰু এইপিনে এখন বস্তু এটা দেখাই আছে, হে এইখন চাওক ইয়াত ক'ত সোমাই আছে, তাকে তাকে এইখন এতিয়া ইয়াত আহি সোমাই আছে, দেখিছে নহয় আপোনালোকে, তো অলপ ইয়াতে ৰিক্সি হৈ যায় মানে টাৰ্ণখিনি অলপ বহুত হাই ন, তো এইখিনিত মানে অভাৰ স্পীড আহিলে মানে অলপ দিগদাৰ হয় আৰু, সেইকাৰণে অকণমান মানে শ্ল' ড্ৰাইভ লং লাইফ বুলি কয় যে, তো সেইটো কথা। ফটো মৰাত ব্যস্ত, আৰু গাইছ পাহাৰ দেখিলে একদম ৰৈ থাকিব নোৱাৰো মানে, আণ্ডাৰ পৰা ফিল্ডটো বেলেগ হৈ যায়, পাহাৰ বেলেগ বেলেগ একদম বগাই আহি যাব মন যায় বোলে, একদম বগাই দিব মন যায় এইটো পাহাৰ দেখিলে ন, এতিয়া চাব নি আপোনালোকে মই ওপৰ উঠিব কাম এতিয়া, ইয়াত একচুৱেলি মলুৱা বান্দৰ আছে, সোণালীটো পোৱা যায় বিশেষকৈ অলপ গাঁৱৰ ভিতৰত যাওঁ ব'লা হবে এতিয়া আমি জংঘলী যাত্ৰা কৰিম। টাউনত সোমাই দিলোঁ আৰু, তাৰপিছত অলপ টাইম ৰৈ দিছোঁ, বাইকখিনি বহুত কষ্ট হৈ গৈছে মানে, তাৰপৰা সিহঁতি চবেই একদম ব্ৰেক লৈছে, এইটো একদম ভাগৰি গৈছে, শুই দিওঁ শুই দিওঁ গৈছে, ইয়াক তেতিয়া বহাই দিছে এইটো কাঠৰ মোহাৰ দি কিনে, এইটো কাটিব মাংস কটা, মাংস কটা হওক যি কটা হওক, ই ইয়াত বহাই দিছোঁ ইয়াক ধুনীয়াকৈ বহি আছে, তাৰপিছত আৰু ওপৰলৈ যাব পাৰি নেকি চাওঁ, বাইকখিনি অলপ পূৰা মানে হিট হৈ গৈছে, এইটো চাইলেঞ্চাৰটো চুবই নোৱাৰি, এইপিনে দেখিছে নে ফটো পূৰা একদম হেৰি মাৰি আছে, এতিয়া ক'ত যাম জানা নাই, এতিয়া আমি যাম ওপৰত হেলিপেডত, অঁ হেলিপেড হেলিপেডটো চাই মানে আৰু নেক্সট টাইম আহিলে বাইক লৈ যাওঁ মানে, কি লৈ নাই হেলিকপ্টাৰ হেলিকপ্টাৰ লৈ আৰু এতিয়া পুচ পুচ নমস্কাৰ, আৰু এতিয়া আমি বস্তিফালে গৈ আছোঁ, তো ওপৰত হেলিপেড এখন আছে আৰু যিহেতু ইয়াত মানে যেতিয়া বাৰিষা হয় তেতিয়া ৱাটাৰফলখিনি গোটেই মানে ধুনীয়াকৈ দেখিব পাৰি আৰু, এতিয়াতো পূৰা ছিজন নহয় তো পানী শুকাই আছে, তো তাৰ কাৰণে তাৰমানে বাৰিষা দিনত বেলেগ আৰু এনেকুৱা মানে ঠাণ্ডা দিনতো বেলেগ, আৰু গাইছ মোৰ পিছফালে চাওক, আৰু এটা দূৰৰ ঘৰখিনি কিমান ধুনীয়া লাগিছে, একদম পৰিৱেশটো মজা লাগিছে, আপোনালোকে যদি আহিম বুলি ভাবিছে তো আহিব পাৰে ধুনীয়াকৈ, আৰু মানে বাৰিষা দিনত আহিলে ইয়াৰ হেৰিটো বেলেগ হৈ যায়, তো এতিয়া খৰালি দিনতো মানে ইয়াৰ ভিউটো বেলেগ, তো গছৰ পাত চাত সব শুকাই আছে ন, বাৰিষা দিনত সব ওলাব এতিয়া কুঁহিপাত, তো আৰু এতিয়া আমি ওপৰত হেলিপেড এখন আছে, তো এইপিনে গাঁও বস্তি যায়গৈ আৰু সিহঁতৰ বস্তিবিলাক আছে, তো আমি এতিয়া তালৈকে এনেই যাওঁ এপাক এনেই ওপৰত উঠি চাওঁগৈ, এতিয়া বাৰু আমি বাইক লৈ আহিছোঁ, নেক্সট টাইম আহিলে কি হেলিকপ্টাৰ লৈ আহিম নেকি ব্ৰু, চেষ্টা কৰিম, পূজাতে লৈ লওঁ নেকি এখন, পূজাত ৰিম'ট লগাখন বাইক পেলাম ইয়াতে ন,
আৰু ইয়াৰ পৰিৱেশ একদম ধুনীয়া পৰিৱেশ, মানে এতিয়া বাউণ্ডাৰী মাৰি থৈছে বাৰু এইপিনে পৰিৱেশ একদম বতাহ মাৰি আছে। মাজত আছো, তো আমি ভাবিছো এপাক ঘূৰি যাওঁ, যিহেতু লংডিঙত মানে ইমানটা চাবলৈ মানে অকল পাহাৰখিনি আছে। তো এতিয়া আমি ইয়াত চাবৰ কাৰণে অকল হেলিপেড আছে আৰু এইপিনে গোটেই সেইখিনিহে আছে অকল। তো এতিয়া খুনচা হৈ পিনে দেওমালী হৈ নামৰূপ এনেকৈ এপাক দি, যিহেতু পৃথিৱীখন ঘূৰণীয়া হয় তো এপাক ঘূৰি আহোঁ আৰু।